Hello guys, good morning. Welcome back to my mini vlog. To here is a silencer আৰু বাকি কিজনক মই পাছত চিনাই কৰাই দিম। আমি উলাই পইলো শিলঙৰ পালে, কিন্তু ক'ত যাম মই নাজানো। তো আমি অকণমান বাহিৰৰ হাৱা বতাহও খাই ললো, কিমানো গাড়ীত থাকিম। তাৰ পিছত আমি উলাই দিলো যলৈকে যাব আছিলে আৰু আহিয়ে ধুনীয়া পাহাৰখন দেখিবলৈ পাওঁ, লগতে পৰিয়াৰ হাতত থকা মেগীখিনিও দেখাই দিলে। আৰু মোৰ লগত আছিলে জিন্তু, গদ, সন্মুখত আছিলে আসিফ আৰু ডিম্বে। আৰু আমি ক'ত আহিছোঁ মোৰ জাগাটোৰ নামটো নুফুটে, তো ডিম্বে কৈ আছে, আপোনালোকে শুনি ল'ব পাৰিব। সো আপোনাৰ ৱেষ্ট চাউদাং বুলি কয় এইটো, ৱেষ্ট চাউদাং ফলছ। তো আমাৰ ছাডেনলি আনছাডেন প্লেন হ'ল। যোৱাকালি আহোঁ কৈ এতিয়া আহিলোঁ। আহি দেখিছোঁ ইয়াতে বতৰ বিজ্ঞানীয়ে অলপ ভুল ধাৰণা দিলে আৰু হাতত দেখাই দিব পাৰে সামগ্ৰীখিনি। এইটো আমি খাম। ইয়াতে বাউলি সাধাৰণতে দাম কিমান হয়? বাউলি সাধাৰণতে 20 টকা আৰু ইয়াতে 25 টকা। এইটোৱে মহিমা আছিল। আপোনালোকে ইয়াতে টিকেট কাটিব লাগিব, 100 rupees কৰি ল'ব পাৰ পাৰ্চন। আৰু এনেকৈ ছাইডত আপোনালোকৰ লাঠি ৰাখা আছে, এইবোৰ লৈও আপোনালোকে তললৈকে যাব পাৰিব। চবতকৈ ভাল এইটো আছিলে যে চিৰিকেইটা শ্লিপ নকৰে। এইটো বেলেগ কথা যে আমাৰ জোতাকেইযোৰ খাপ খোৱা নাছিলে, হয়তো আমাৰ জোতাকেইযোৰ ডাঙৰ আছিলে, নহয়তো চিৰিকেইটা সৰু আছিলে। আৰু মই যে একদম এক্সপেক্ট কৰা নাছিলোঁ যে সন্মুখত ইমান ধুনীয়া ঝৰ্ণা এটা থাকিব। আৰু তাৰ ৰাইট চাইডে আপোনাৰ ৱাটাৰফল এটা আছিলে, আৰু যিটোত মই আপোনালোকক ঝৰ্ণাটো দেখালোঁ সেইটো আপোনাৰ এটা ভিউ পইণ্ট আছিলে। এইটো বেলেগ কথা যে তাতে মোৰ এখনো ফটো নাই। তাৰ পাছত মই যেতিয়া তলফালে চাইছোঁ তেতিয়াহে মই বুজি পাইছোঁ, অহ আচ্ছা, সেইটো কাৰণে ওপৰফালে লাঠিকেইডাল দি থৈ দিছিলে। এইখিনি আছিলে ৰঙামাটি। মোৰ ইয়াতে একেবাৰে পৰিবলৈ মন নাই, নহ'লে মোৰ মোবাইল ক'ৰবাত যাব আৰু মই ক'ৰবাত। সেইকাৰণে অকণমান পিছত মই আপোনালোকক ভিডিঅ' কৰি দেখাই আছোঁ। বৰ্তমান মোৰ লগৰকেইটা মোতকৈ আগতে গুচি গ'ল। How is your experience? Dangerous. ইছ হৈছে Hi, এইখিনি danger নহয়? নহয়, মোৰতো ভাল লাগিছে। একদম স্পাইডাৰমেনৰ গাইস, স্পাইডাৰমেনৰ মাক ধৰিত্ৰী। ভাল লাগিছে, কি বেয়া লাগিছে? বেয়া লগা নাই, খালি অকণমান বৰষুণটো দিছে কাৰণে অকণমান ভয় লগা আৰু মানে ৰাস্তাবিলাক খুৱাই মোৰ কিন্তু খুব ভাল লাগিছে। মোৰ অকণমান উৎপাতটো বেছি ন, তো মই ভাবিলোঁ ইয়াতে গৈ অকণমান দুটামান ফটো উঠি লওঁ, ভাল লাগিব ন, কাৰণ মই এনেকৈ ফটো উঠিব খুব বেছি মন আছিলে। পিছফালে ঘূৰি দিওঁতে শ্লিপো খালোঁ, ভাগ্য ভাল মই নপৰিলোঁ, নহ'লে আমাৰ লগৰকেইটা উঠোৱাৰ সলনি বেছিকৈ হাঁহিলে হয়, তাৰপাছত মোক উঠালে হয়। বেছি দেৰি নকৰোঁ, তাৰপিছতে আমি আৰু এটা বেলেগ জেগাৰ কাৰণে ওলালোঁ। কিন্তু তাৰ আগতে আপোনালোকে সন্মুখৰ ভিউটো চাই লওক, কি ধুনীয়া দেখিবলৈ, পূৰা কুঁৱলী, ঠাণ্ডা কিন্তু নাছিলে। তাৰপিছত আমি আহি পালোঁ এয়া মিনি পেহেলগামত। ইয়াতে বহুতেই আহিছে, কিন্তু মই অহা নাছিলোঁ, মোৰ কাৰণে প্ৰথম আছিলে, তো মোৰ বহুত ভাল লাগিছে। আৰু এইকেইটা চাওক ক'ৰ কি কৰি থাকে। তাইত এনেকুৱা বস্তু দিওঁ, হাতখন মেলি দি লাহেকৈ সন্ধিয়া নামিলে, আমি বেছি দেৰি নকৰি তাৰ পৰা ওলাই দিলোঁ। ইয়াতে বেছি একো নাই, আপোনালোকে দুখন এখন ফটো উঠিব পাৰিব, ফেমিলিৰ লগত টাইম স্পেণ্ড কৰিবলৈকে ভাল জেগা হয়। তো আজিলৈকে ভিডিঅ'টো এইখিনি আছিল, কেনেকুৱা লাগিলে জনাব। টাটা, বাই বাই।